জগতগুৰু শ্ৰীমন্ত শংকৰদেৱৰ 575 সংখ্যক আৰ্বিভাৱ মহোৎসৱ ৰাজ্যৰ ভিন্ন প্ৰান্তৰ লগতে অহা শনিবাৰৰ পৰা খৰভোগতো তিনিদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে পালন কৰা হৈছে। খৰভোগৰ শংকৰদেৱ পৌৰাণী সংঘৰ উদ্যোগত 5 আহিনৰ পৰা 7 আহিনলৈকে তিনিদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে গুৰুজনৰ আৰ্বিভাৱ মহোৎসৱ উদযাপন কৰিবলৈ লৈছে। 6 আহিন অর্থাৎ 24 ছেপ্টেম্বৰ তারিখে রবিবারে পুৱা 4:30 প্রভাত ফেরীৰে মূল কার্যসূচীৰ পাতনি মেলে। 7:30 নামঘৰৰ আতৈ অবনী পাঠকৰ দ্বাৰা নিত্য প্ৰসংগ আৰু ভাগৱত পাঠ, 9:00 ধৰ্মধ্বজা উত্তোলন কৰে উদযাপন সমিতিৰ সভাপতি অবিনাশ তালুকদাৰে। ইয়াৰ পাছতে কৰভাৰ আদৰণি, ভাগৱত লৈ নগৰ ভ্ৰমণ, আমন্ত্ৰিত আইসকলৰ নাম প্ৰদৰ্শন, সন্ধিয়া বন্তি প্ৰজ্বলন আৰু সন্ধিয়া 6:00 পৰা কৃষ্ণানন্দ সাংস্কৃতিক মহাবিদ্যালয়, গোবিন্দ ভৱন, গীতা সত্ৰ, মানিকপুৰ আৰু খৰভোগৰ কাছিয়লী সাংস্কৃতিক গোষ্ঠীৰ দ্বাৰা সত্ৰীয় সাংস্কৃতিক অনুষ্ঠান আৰম্ভ হয়। জয় জয়তে অসমবাসী ভক্ত ৰাইজলৈ আমি সেৱা জনাইছোঁ। জগতগুৰু শ্ৰীমন্ত শংকৰদেৱৰ এই আবিৰ্ভাৱ মহোৎসৱ 575 সংখ্যক আজিৰ পৰা আজি প্ৰায় 50 বছৰ আগৰ পৰা ইয়াতে পালন কৰি অহা হৈছে শংকৰদেৱ নামঘৰ প্ৰাংগণত। আৰু আজি এইবেলিও তিনিদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে গুৰুজনৰ আবিৰ্ভাৱ মহোৎসৱ উদযাপন কৰা হৈছে। আজি দ্বিতীয় দিনা, এই দ্বিতীয় দিনা সত্ৰীয়া সাংস্কৃতিক অনুষ্ঠান ইতিমধ্যে আৰম্ভ হৈছে, চলি আছে মঞ্চত। আৰু কাইলৈ যিখন কাইলৈ কাৰ্যক্ৰমণিকা হৈছে, দিনৰ ভাগত পুৱাৰ ভাগত ভাগৱত পাঠ, নাম প্ৰসংগ আৰু আবেলি আইসকলৰ, আমন্ত্ৰিত আইসকলৰ থিয় নাম, লগতে আবেলি 4:00 পৰা ধৰ্মালোচনা সভা, যিখন ধৰ্মালোচনা সভাত অভিজ্ঞ ব্যক্তি কটন বিশ্ববিদ্যালয়ৰ আমাৰ কটন বিশ্ববিদ্যালয়ৰ এগৰাকী অভিজ্ঞ প্ৰবক্তা, অভিজ্ঞ প্ৰফেচাৰ তেওঁ ডক্টৰ স্বপ্নালী দাস আহিব। লগতে মাধৱচৰী মহাবিদ্যালয়ৰ অৱসৰপ্ৰাপ্ত প্ৰাক্তন মুৰব্বী অধ্যাপক ডক্টৰ বাবুল চন্দ্ৰ দাস আহিব। লগতে আমাৰ স্থানীয় বিধায়ক থাকিব মনোৰঞ্জন তালুকদাৰ। আৰু নিশাৰ ভাগত 8:00 পৰা গহপুৰৰ পৰা চহৰীয়া ভাওনা ইয়াতে প্ৰদৰ্শন কৰোৱা হ'ব। এই প্ৰদৰ্শনত তেওঁলোকে দক্ষযজ্ঞ নাটখন ভাওনাৰূপে ৰাইজলৈ আগবঢ়াব। আৰু কাইলৈ এইখিনি কাৰ্যসূচীৰ পিছতে এইবেলি কাৰ্যক্ৰমলৈকে শেষ হ'ব। খৰভোগৰ পৰা শ্বহীদুল আলী, ৰিপৰ্ট ৰিপোৰ্টাৰ এগনেন নিউজ।